নমস্কাৰ সকলোকে, আমাৰ চেনেলৰ দ্বিতীয়টি মিনি ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি ৰাতিপুৱাই আঠখেলীয়া নামঘৰলৈ বুলি ওলাইছোঁ। এইফালে মন কৰকচোন, কৃষ্ণচূড়া দুজোপা ইমান ধুনীয়াকৈ ফুলি আছে, মন্দিৰ যেন ৰঙীন কৰি তুলিছে। পবিত্ৰ ভাদ মাহত দূৰ দূৰণিৰ পৰা বহুতো ভক্তই ভগৱন্তৰ আশীষ বিচাৰি এই নামঘৰলৈ আহে, আজিও তাৰ ব্যতিক্ৰম নহয়। নামঘৰৰ ভিতৰলৈ বুলি মই গৈ আছোঁ। এয়া নামঘৰৰ চাকি জ্বলোৱা স্থান। চাওকচোন ইমান মানুহ ভিতৰত, আৰু এইফালে মই চাকি দিবৰ বাবে ৰখি আছোঁ, আৰু এইফালে বাহিৰতো বহুত মানুহ চাকি দিবৰ কাৰণে ৰখি আছে। বাহিৰতো চাকি দিয়াৰ ব্যৱস্থা কৰি দিয়া হৈছে যিহেতু ভিতৰত চাকি দিবৰ বাবে ঠাই নাইকিয়া হৈ গৈছে। আৰু এইফালে আমি চাকি দি কৰি আহি বহি আছোঁ। ভিতৰত ভকতসকলে নাম গাই আছে। বলকচোন মোৰ লগতে আপোনালোকেও নাম উপভোগ কৰক। ভিডিঅ'টি ইমানতে শেষ কৰিব বিচাৰিছোঁ। যদি ভিডিঅ'টি চাই আপোনালোকে ভাল পায় তেন্তে লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ বাই বাই।